নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত বিশ্বকাপ ক্ৰিকেটৰ মহাৰণ আৰম্ভ বিশ্ব চেম্পিয়নৰ খিতাপ ৰখাৰ যুঁজত নামিব ভাৰত আৰু অষ্ট্ৰেলিয়া তৃতীয়বাৰলৈ বিশ্বকাপ ৰখাৰ কামনাৰে দেশজুৰি সৰ্বধৰ্মীয় প্ৰাৰ্থনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহমেদাবাদত উপভোগ কৰিব ভাৰত অষ্ট্ৰেলিয়াৰ মাজত অনুষ্ঠিত বিশ্বকাপৰ হাই ভল্টেজ ফাইনেল মেচ একথা স্পষ্ট কৰিলে গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলে ষ্টেডিয়াম ভৰি পৰিছে লাখ লাখ দৰ্শকেৰে দুবাৰ চেম্পিয়ন ভাৰত এবাৰ হট ফেভাৰেট কিন্তু ভাৰতৰ বাবে সহজ প্ৰতিদ্বন্দ্বী নহয় পাঁচবাৰ চেম্পিয়ন অষ্ট্ৰেলিয়া বিশ্বকাপৰ আৰম্ভণিতে প্ৰথম দুখন খেলত পৰাস্ত হোৱাৰ পিছত অষ্ট্ৰেলিয়াই ক্ৰমাগতভাৱে আঠখনকৈ খেলত বিজয় সাব্যস্ত কৰিছে অষ্ট্ৰেলিয়াৰ উপ মুখ্যমন্ত্ৰী উপস্থিত আছে ফাইনেল মেচত অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী এণ্টনি এলবানিজক ফাইনেল মেচ উপভোগ কৰিবলৈ নিমন্ত্ৰণ জনাইছিল বি চি চি আইয়ে প্ৰধানমন্ত্ৰী উপস্থিত থাকিব নোৱাৰাত উপস্থিত আছে উপ প্ৰধানমন্ত্ৰী ৰিচাৰ্ড মাৰ্টিছ চাৰিওফালে এতিয়া বিশ্বকাপ ক্ৰিকেটৰ জ্বৰ অনুৰাগীসকলে ভিন ভিন পথাৰে শুভেচ্ছা জনাইছে ভাৰতীয় ক্ৰিকেট দলটোক বলুকা ভাস্কৰ পুৰীৰ সুদৰ্শন পাটনায়কেও বিশ্বকাপ ফাইনেল উপলক্ষে বলুকা কি কৰে শুভেচ্ছা জনালে পুৰীৰ সাগৰীয় এদিনীয়া বিশ্বকাপ ক্ৰিকেটত এইবাৰ টীম ইণ্ডিয়া বেটে বলে সকলোতে আছে শীৰ্ষত 1984 আৰু 2011ৰ পিছত টীম ইণ্ডিয়াই দেশৰ মাটিত পুনৰ লিখিছে বিশ্বকাপ জয়ৰ সপোন 83ত কপিল দেৱ আৰু 2011ত মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত বিশ্বকাপ জয় কৰিছিল ভাৰতে গুজৰাটৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ক্ৰিকেটৰ মহাৰণ কোনে জিকিব এই মহাৰণক তাক লৈ ক্ৰিকেট অনুৰাগীৰ মাজত তীব্ৰ উৎকণ্ঠা বিশ্বকাপ জয়ৰ কামনাৰে দেশজুৰি চলিছে সৰ্বধৰ্মীয় প্ৰাৰ্থনা ভাৰতীয় ক্ৰিকেট দলক শুভকামনাৰে উপচাই পেলাইছে দেশবাসীয়ে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ বাহিৰে ভিতৰে কটকটীয়া নিৰাপত্তা ব্যৱস্থা নিৰাপত্তাৰ বাবে 6000ৰো অধিক আৰক্ষী নিয়োগ কৰা হৈছে 3000 জোৱান ষ্টেডিয়ামৰ ভিতৰত থকাৰ বিপৰীতে ষ্টেডিয়ামৰ বাহিৰৰ বিভিন্ন অংশত আছে আন 3000 আৰক্ষী চেম্পিয়নক আদৰণি জনাবলৈ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামক আটক ধুনীয়াকৈ সজাই তোলা হ'ব চেম্পিয়ন দলক শুভেচ্ছা জনাবলৈ ষ্টেডিয়ামত 1200 ড্ৰোনৰ সৈতে ষ্টেডিয়ামৰ আকাশত চেম্পিয়ন বোৰ্ড গঠনৰ ব্যৱস্থা কৰা হৈছে বিশ্বকাপ ফাইনেলত থাকিব ফিল্ড অৱ প্লে নামৰ এটা দৃষ্টিনন্দন সংগীত আৰু নৃত্যৰ কাৰ্যসূচী এই আকৰ্ষণীয় অনুষ্ঠানত অংশ ল'ব সংগীতজ্ঞ প্ৰীতম আদিত্য গাৰ্গীকে ধৰি 500ৰো অধিক গায়ক নৃত্যাংগনা আৰু কলাকুশলীয়ে ফাইনেলৰ বাবে পেৰেড অৱ চেম্পিয়নছ নামৰ এক সুন্দৰ অভিবাদন অনুষ্ঠান এই অনুষ্ঠানত ভাগ ল'ব পূৰ্বৰ সকলো বিশ্বকাপ চেম্পিয়ন দলৰ অধিনায়কে একমাত্ৰ 1992 চনৰ বিশ্বকাপ চেম্পিয়ন দল পাকিস্তানৰ অধিনায়ক ইমৰান খান অনিবাৰ্য কাৰণত উপস্থিত নাথাকে ইফালে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত পাকিস্তানৰ ইমৰান খানৰ বাহিৰে ক্লাইভ লয়ড কপিল দেৱ এলেন বৰ্ডাৰ অৰ্জুন ৰাণাতুংগা ষ্টিভ ৱ' ৰিকি পণ্টিং মহেন্দ্ৰ সিং ধোনী মাইকেল ক্লাৰ্ক আৰু ইয়ন মৰ্গানকে ধৰি সকলো চেম্পিয়ন অধিনায়ক উপস্থিত থাকিব বিশ্বকাপ ক্ৰিকেটৰ বাবে ভি আই পি ভি ভি আই পিৰ বাবে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কোনো কাৰণতে নিৰাপত্তাৰ ক্ৰুটি ৰখা নাই আয়োজক পক্ষই আই জি আৰু ডি আই জি ৰেংকৰ 4জন জ্যেষ্ঠ আই পি এছ বিষয়াৰ নেতৃত্বত থাকিব নিৰাপত্তা ব্যৱস্থা 23জন আৰক্ষী উপ আয়ুক্ত আছে নিৰাপত্তাৰ দিশত সমগ্ৰ ভাৰতৰ পৰা আহমেদাবাদলৈ ক্ৰিকেট প্ৰেমীয়ে ফুট বৈছে আহমেদাবাদত ভিৰ কৰিছে ক্ৰিকেট প্ৰেমীয়ে লগে লগে বিমান আৰু হোটেলৰ ভাড়াইও আকাশ চুইছেগৈ আহমেদাবাদৰ লগতে ইয়াৰ কাষৰীয়া অঞ্চলৰ হোটেলসমূহৰ দাম বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে ইফালে হোটেলৰ লগতে আহমেদাবাদলৈ বিমান ভাড়া আকাশলংঘী হৈছেগৈ দিল্লী মুম্বাই কলকাতা বেংগালুৰুকে ধৰি দেশৰ প্ৰধান চহৰসমূহৰ পৰা আহমেদাবাদলৈ বিমানৰ ভাড়াও আকাশ চুইছেগৈ মুম্বাইৰ পৰা আহমেদাবাদলৈ ইণ্ডিগ' বিমানৰ ভাড়া 45,000 টকা বৃদ্ধি পাইছে মহম্মদ শামী হৈছে চলিত বিশ্বকাপৰ সৰ্বাধিক উইকেট দখল কৰা বলাৰ ভাৰত ছেমি ফাইনেলত প্ৰৱেশ কৰাৰ মূলতে আছে মহম্মদ শামীৰ দুৰ্দান্ত তথা অভিলেখ সৃষ্টিকাৰী 7 উইকেটৰ স্পেন এক প্ৰকাৰ শামীৰ বলতে ভাৰতে ফাইনেলৰ দুৱাৰ দলিত অনায়াসে ভৰি দিছে বিগত 5 বছৰত অসমত 40টাতকৈ অধিক এনকাউণ্টাৰ গুৱাহাটীৰ বিভিন্ন অভিযোগৰ শুনানি গ্ৰহণ কৰি ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে 3,55,00,000 টকাৰ সাহায্য প্ৰদানৰ নিৰ্দেশ আয়োগৰ ম্যানমাৰ জুন্টা সামৰিক চৰকাৰ মুখ্যমাংসা স্থানীয় বিদ্ৰোহীৰ আক্ৰমণত নিহত হৈছে ম্যানমাৰ সেনা জেনেৰেল টি এন এল এৰ সৈতে হোৱা সংঘৰ্ষত নিহত হৈছে ব্ৰিগেডিয়াৰ জেনেৰেলজন জুন্টা শাসনৰ সপ্তম ইনফেণ্ট্ৰি ব্ৰিগেডৰ অধিনায়ক লিন আং মু নিহত হৈছে এতিয়া উদ্ধাৰ হোৱা নাই উত্তৰাকাশীৰ সুৰংগত আবদ্ধ 41জনকৈ শ্ৰমিক এসপ্তাহে সুৰংগত 41জন শ্ৰমিকৰ জীৱন মৰণৰ যুঁজ দিনে নিশাই অভিযান চলায়ো শ্ৰমিকসকল উদ্ধাৰত ব্যৰ্থ হৈছে উদ্ধাৰকাৰী দল আবদ্ধ শ্ৰমিকৰ জীৱনক লৈ শংকিত হৈ পৰিছে পৰিয়াল দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ ভূমি কেলেংকাৰীত সাঙুৰ খাইছে বহু দালালৰ নাম পলাতক দালালৰ সন্ধানত চাইবাৰ চেলৰ অভিযান আৰক্ষীৰ জেৰাত কেতবোৰ স্বীকাৰোক্তি ডি টি পি অপাৰেটৰ যুৱজ্যোতিৰ 21 নৱেম্বৰৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে মৰিগাঁৱত আছুৰ অধিৱেশন 22 নৱেম্বৰত উলিওৱা হ'ব সমন্বয়ৰ সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত দৌৰবিদ হিমা দাসকে ধৰি কেইবাগৰাকী অভিনেতা অভিনেত্ৰী উপস্থিত থাকিব সুস্থতাৰ বাবে জুবিন গাৰ্গৰ অনুষ্ঠান কৰা হৈছে পাতি গুৱাহাটী মহানগৰীত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চানভেলি হস্পিটেল ৰোডৰ হাউচ নম্বৰ 14 উদ্ধাৰ কৰা হৈছে 1 কেজি 118 গ্ৰাম ওজনৰ হেৰইন 24 পেকেট হেৰইনৰ পেকেট জব্দ কৰিছে ক্ৰাইম ব্ৰাঞ্চে 3জন মণিপুৰী লোকে সৰবৰাহ কৰিছিল ড্ৰাগছ
Maharumi Sanvili Hospital or Rodor, House number 40 Proud, Takra, the Bihat Puriman or Heroin. Tinijan Monikuri Luke, Horbra Corsil, Drugskini, Pulon, a member, guest house to Lu, Akisil, Nitinijan, Dimapur, Ejan, Biopi, Jutaju Corsil, Hotelar, Rumor Babe. Zagiruda Nihab Hong Kong, Nikando, Nikano, Computer Web, Hospital Hulakon Bozar, Bozar Konataka, Hotadi Dukan, Hospital Hoy, Sotako, Guest Cylinder, Biscuit of One, Hong Kong Luke, Jue, Sarikon, Ogni Ripapok, Mahini, Jadia, Juni Papa. Zalaguri Arki Jalal Pur set up proposal. The proposal to Nahuse deposit for Sajo, Gari Haralu, any proposal to a big free for a region. Deposit for Sajo, Lute, Moke, Kontana, Musumis, and Busar, Arki Kirkhobi, Jarasola proposal. Nigeria Disney Ponabondi of Homia Boxar, Bornali Burba Hoyka Utar, Halo Sorker, Topota, Nigeria Proud Tar Brahms, Bornali, Honibari Bioli, Mumbai, Deposit Boxar, Bornali Burba Hoyka, Swastosanito Karnate, Divin, Mumbai Tenipo. Chatbuza Polaki, Bihari Hopper, Lukhokor, Biapakusa, Sot Pisa Polaki, Puai, Udalgui, Mozart, Kimbuangu, Krahokor, Beer, Lagodi, Hamakri, Proud, Polibor, Babet, Hokkol, Pilkursi, Udalgui, Holmula, Puzar, Hamakri, Bukana, Ukuni, Kukuni. Rongar Borduna, Botakusi, Purpukor contract, Kukokor, Hunukuti, Sopar, Hopon, Militant, Purisa, Purpuke, Big High, Big High, Kukukukukukukukuk, Purpukor, Akromon of Fallout, Nostra, who is a Pukulator and Hankiti, Nito, Nono, Sot, Bitiba, Purpukor, Akron. Hohos for a look or ATM card or prod, Honutinia, Tini, Robon Soccer, correct the course of Baksan. Did you work the Robon Soccer, Hatopra, or Kilter, or Santa's Conquay debit card? Go get out with the visit to a city in Robon Soccer. Nihar or Har, Jungal Bolo, Goror, Rastio, Kaipota, Rukotana, Nogar, Kaito, I contract on Kuna and a contractor. Guanibra Nogar, the K. West, Kunamara Trakon, Rukotana, a contractor, which are Japot, Witake, Salonson. Kumtar Betioni Sabagisa Nika Hong Kot Gorob Gogoi, Hong Kot Buzibra, Bagisa Konolo, Econ Ambulance, Prodan Kurse Gorob Gogoi, Azmon or Himonton Sofarma Kokai, Hibuli Montago Kurse Gorob Gogoi. Raja Batra Se, Guru Surak Horbra, Ting Kangor, Keseru Guripra, Guru Kohakan Mahan Jokta Kursaroke, Arokirovisan Uman Pai, Guru Horbra Karikojan, Polan Kurse, Mahan Konopra Sotako Guru Tar Kursaroke. By Hata Sariali to Solisa, Furpukor Akromon, by Hata Sariali Homipovoti, Jajikuna, Don Konda, Adigar, Potter, Furpukor Akromon, Big High, Big High, Han Kitty, Furpukas, Furisakromon. Guatolisita Rastor Games, what pot of glass course, Utro Guati, Bujoke, Taekwondo, the Brunjar, Rupor, pot of glass for your Homolog, who can say Bujoke, Pritam Kishur Borai, Brunjar, Aru, Kalari Patai, Yukilu, Uruk, Mithe, Rupor, pot of glass course. Nika Hongutio was a builder of Nikandos Toli Porito Hajita Ayutor, Montrebus Hajorka, Nudic Moran, Hatanasoli, Posen by Ayutor, Devasis Parma, Kotana, Dodon, Rakote, Tigre, Puro Hongstapon, Aruka Hajapadano, Aswa Ayutor. Gorbuzer Anipur Elekar, Bidianoko, Tinali Nikab, Hong Kong, Nikando, Ognikan, and Hospital, who said Dukanko, Bibokai for his son. Ognikan, Kopompir, Kaposek, Kabazan Loop, Positive Source Sakit of Polar Ognikan or Honda. Hazar Hazar Manuhamas of Cricket or Madonna, Dili Cricket and Ragi, Janato Valai, did a big offer. Bisoka Cricket on India, Zikil, Dinner of the Hokulus at Cricket, Mina Muye Grabo, Cricket, Sai Halpo, Lucenary Possess, the Apple Peter Pursa. Kudros all over Trish Concordi for Zatiopataka. Since I graphic Jiboti on Concourses, Zatiopataka, Kudrotam Saulot on Concra, Eka Jog, and Secretary to say India Book of Records. Modas Namajipoti Kurake, India Book of Records or Stan of Pursa. Myanmar junta sarkar biruddhe akraman tibrotor korise dekhonot bidruhe ekanto sthaniya janatar sokostro bahinir akramanot kisu bohutibole baidhyo hoise juntar khena keba thaitu hua akramanot nihoto hoise juntar khena aru kisu porjonto hoya Myanmar sin himantoborti namkham sohor bidruhir kobololoi goise juntar khena juz diu rakhabo noarile namkham sohor khon junta sarkar eta samorik khati dokhol korise tangang national liberation army Brigadier General Lim Ang Mur Namkham Soharat Bengaluru Hongkito is a Bangkok Kotana, a Graki Matriar Kormani Kontana of Nidok Hobos and Takurse Sanyarize, Rohoses and Akur City to Tarfa Matriar Kontana of Nidok Hamitade, Putpatan Puritka Buddhist Karot Lagi to Fight Ure. Uja Gonopohar Kotana Hondrapar Aroke Japan Kurse Ajan, Lisa Kosta as a local Gonopoharat Mutu Musil, Ekotana Kisota, Poland Kurse Murubizuta, Prodips Putra Pre, Yusuka Aroke, Japan Kurse Prodip Putra. Kazunga Pochoton Catrol of Kukopal Bukan is a solid overhaul. Because of Tuesday on Kazunga Government to say Potus has a liquidity Pochotor. October Mukulikura Kusil Kazunga Kohara Bakuri Bonasor Jeep Safari, Command Troll Pape, Agamon to say Puri Pami Bokiru.
1 নৱেম্বৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰা হৈছে হাতী সাফাৰী 15 নৱেম্বৰত ধুমাপাৰা বনাঞ্চলত মুকলি হৈছে জীপ সাফাৰী কেউটিয়াকৈ কাজিৰঙা বৃদ্ধি পাইছে দেশী পৰ্যটকৰ সংখ্যা 1280 গৰাকী বিদেশী পৰ্যটকে দৰ্শন কৰিছে কাজিৰঙা মহাৰুৱীৰ এদিনতে 1.5 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে গুৱাহাটীৰ লালমাটিস্থিত হোটেল হাইৱে পেলেচৰ পৰা জব্দ কৰিছে ড্ৰাগছখিনি অভিযানত বিপদ 21 পেকেট হেৰইন জব্দ কৰা হৈছে নগদ 1.5 লাখ টকা সহ এখন বাহন জব্দ কৰা হৈছে উত্তৰ গাজাত অব্যাহত আছে ইছৰাইলৰ স্থল অভিযান ইছৰাইল ডিফেন্স ফৰ্চে তীব্ৰ আক্ৰমণ চলাই আছে গাজাত ৰণত পৰিছে হামাছৰ বহু প্ৰমাণ সদস্য হামাছৰ কেইবাটাও গোপন ঘাটি উৎখাত কৰিবলৈ সক্ষম হৈছে ইছৰাইলী সেনাই ইজৰাইল আৰু হামাছৰ যুদ্ধৰ ফলত মৃত্যু হৈছে নিৰপৰাধী লোকৰ উত্তৰ গাজাৰ পৰা উদ্ধাৰ কৰা হৈছে শিশু আৰু মহিলাৰ ভিতৰতে ইজৰাইল বায়ুসেনাৰ আক্ৰমণত ধ্বংস হৈছে এখন ৰাষ্ট্ৰসংঘৰ দ্বাৰা পৰিচালিত স্কুল আক্ৰমণত আহত হৈছে শতাধিক লোক গাজাৰ বৃহৎ হস্পিতাল আল শিফা এৰি গৈছে চিকিৎসাকৰ্মী আৰু ৰোগীয়ে হস্পিতালখনত বাহৰ পাতি আছিল হামাছ উগ্ৰপন্থীয়ে মাত্ৰ কেইজনমান চিকিৎসকহে হস্পিতালখনৰ দায়িত্বত আছে অতি সংকটজনক ৰোগীসকলকো ৰখা হৈছে হস্পিতালখনত একাশ হস্পিতাল আৰু বিদ্যালয়ৰ ঘাটি পাতিছে হামাছে গোপনে হস্পিতালখনৰ ভিতৰৰ পৰা চলাই আছে ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ আল শিফা হস্পিতালৰ বেচমেণ্টত হামাছে কাৰ্যালয় স্থাপন কৰাৰ দাবী ইজৰাইলৰ ডিফেন্স ফৰ্চে এতিয়াও সেনাই ধৰি ৰাখিছে হস্পিতালখন গাজালৈকে ইন্ধন আৰু পানীৰ যোগান ধৰাৰ ব্যৱস্থা কৰিছে ইজৰাইলে শনিবাৰে ইন্ধন লৈ গাজাত প্ৰৱেশ কৰিছে কেইবাখনো বাহনে পানীৰ অসুবিধা দূৰ কৰিবলৈ ইজৰাইললৈ প্ৰেৰণ কৰিছে পানীৰ গাড়ী তাৰ মাজতে অব্যাহত ৰাখিছে ভয়ংকৰ আক্ৰমণ হামাছে দিয়ে যুদ্ধবিৰতিৰ প্ৰস্তাৱ নাকচ কৰিছে ইজৰাইলে আনহাতে যুদ্ধবিৰতিয়ে হামাছৰ শক্তি বৃদ্ধিহে কৰিব বুলি মন্তব্য আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ বাৰে বাৰে ইজৰাইলক যুদ্ধবিৰতিৰ প্ৰস্তাৱ দি আহিছে হামাছে ইজৰাইলে নাকচ কৰিছে সকলো প্ৰস্তাৱ নগৰ মিলনপুৰত গছ কটাক লৈ দেওবাৰে সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি প্ৰভাত শইকীয়া নামৰ এজন লোকৰ সৈতে ৰাইজৰ খণ্ডযুদ্ধ গছ কটাক লৈ ভণ্ডামি কৰাৰ অভিযোগ প্ৰভাত শইকীয়া নামৰ লোকজনৰ বিৰুদ্ধে ৰাইজে ঘেৰাও কৰিছে প্ৰভাত শইকীয়াৰ ঘৰ হাতীগাঁৱত গোহালিৰ পৰা চুৰি হ'ল দুটাকৈ গৰু হাতীগাঁৱৰ পৰা নিশা মেক্সিমো বাহনেৰে গৰু চুৰিৰ চেষ্টা চলাই আটক হৈ দুই চুৰ ৰাইজে ধৰি উচ্চ মাধ্যম পঠাই গটাই দিয়ে আৰক্ষী ৰঙীয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি তুংগ 93 সংখ্যক অধিৱেশনৰ লাই খুঁটা স্থাপন কৰিছে ৰঙীয়াৰ মৰাণজনা ভৰৰা সমনৰ ক্ষেত্ৰত উপ পদাধিকাৰ চক্ৰধৰ সোণোৱালে লাই খুঁটা স্থাপন কৰিছে কৰিমগঞ্জৰ অসম ত্ৰিপুৰা সীমান্তৰ চোৰাইবাৰীত জব্দ দুজন পৰিমাণৰ নিচাজাতীয় কফ চিৰাপ ত্ৰিপুৰালৈ নি থকা অৱস্থাত এখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 12,500 বটল কফ চিৰাপ ট্ৰাকৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল এই কফ চিৰাপ হাইদৰ বিষয়ক ৰাঘটীয়ে শিলচৰ অসুস্থ হৈছে 50 জন ছাত্ৰ ছাত্ৰী অসুস্থ সকল শিলচৰৰ NIT শিক্ষাৰ্থী বুলি জানিব পৰা গৈছে NIT কেম্পাছৰ বাহিৰত থকা এখন মমো দোকানত মমো খোৱাৰ পিছতে অসুস্থ হৈ পৰিছে শিক্ষাৰ্থীসকল শিলচৰ NIT কেম্পাছৰ বাহিৰত থকা ফাষ্ট ফুডৰ দোকানৰ খাদ্য বিষক্ৰিয়া হৈছিল মমো খোৱাৰ পিছতে অসুস্থ হৈ পৰিছিল শিক্ষাৰ্থীসকল তাৰপিছতে কেম্পাছৰ ভিতৰত একাংশ শিক্ষাৰ্থী ভৰ্তি হয় আন একাংশক শিলচৰ মেডিকেল কলেজ হস্পিতালত ভৰ্তি কৰা হৈছে জামুগুৰি হাটৰ ইটাখোলাৰ ডিকৰাই নদীত ছট পূজাক লৈ ব্যাপক প্ৰস্তুতি 25 বছৰ অতিক্ৰম কৰা ইটাখোলাৰ ছট পূজা ভাগ এইবাৰ ব্যাপক কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে ডিকৰাই নদীৰ ঘাট সৌন্দৰ্য সজাই পৰাই তোলা হৈছে ভক্তসকলৰ বাবে নুনমাটিৰ সোণচালিৰ ছট পূজা ঘাটৰ সমীপৰ উদ্ধাৰ এটা অচিনাক্ত মৃতদেহ ব্ৰহ্মপুত্ৰৰ বালিচৰ উদ্ধাৰ হোৱা অচিনাক্ত মৃতদেহটো এতিয়ালৈকে চিনাক্ত হোৱা নাই ৰঙা কমলৰে মেৰিয়াই খোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ মৃত ব্লেকাৰ আখতাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 25টাকৈ টিকট যুক্ত 24খনকৈ বহিৰ্মুঠ 600টা টিকট আৰু অতিৰিক্ত 15টা টিকট যি সময়ত 100 টকীয়া এটা লটাৰী টিকট ক্ৰয় কৰিবলৈ সকলোকে বুন্দাপল্লি কাউণ্টাৰৰ সন্মুখত পুৱা 4:30 বজাৰ পৰা শাৰী পাতিবলগীয়া হৈছে সেই সময়তে কিন্তু টিকটৰ কৃত্ৰিম নাটনিৰ সৃষ্টি কৰি ব্লেকত বিক্ৰী হৈছে ৰাস মহোৎসৱৰ লটাৰী টিকট উত্তৰ পূৰ্বাঞ্চলৰ সীমান্ত ৰেলৱেৰ নতুন নিয়মাৱলী ভাৰতীয় ৰেল যাত্ৰীসকলৰ বাবে এতিয়াবান কোনো ধৰণৰ জ্বলনশীল সামগ্ৰী গেছ চিলিণ্ডাৰ পেট্ৰল ডিজেল আৰু কেৰাচিন ষ্ট'ভ মেছ বক্স লাইটাৰ ফটকা আদিৰ দৰে সামগ্ৰী কঢ়িওৱাত বাধা অন্যথা গ্ৰহণ কৰা হ'ব আইনী ব্যৱস্থা ৰাইজে পুনৰ মৰাইল পুলিচিঙৰ ঘটনা গৰু চোৰৰ সন্দেহত এজনৰ কঠোৰ শাস্তি গছত বান্ধি এজন যুৱকক গুপ্ত মাধ্যম ৰাইজৰ গৰু চোৰৰ সন্দেহত গুলজাৰ হুছেইনক প্ৰহাৰ তেজপুৰৰ চমৰা গুদামত ভয়ংকৰ ঘটনা ঘটনাৰ কেন্দ্ৰকুৰী অঞ্চলজুৰি চাঞ্চল্য মহামূৰ্য আৰক্ষী চকী ঘেৰাও একাংশ লোকৰ গুলজাৰ হুছেইন নামৰ এজন যুৱকক গছত বান্ধি ৰাইজে কঠোৰ শাস্তি দিছপুৰ ৰাজহ চক্ৰ কাজিলাত ভূমি কেলেংকাৰী তদন্ত অব্যাহত অভিযুক্ত DTP অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মনক আৰক্ষী জিম্মালৈ প্ৰেৰণ 7 দিনৰ আৰক্ষী জিম্মা DTP অপাৰেটৰ ধ্ৰুৱজ্যোতি বৃহস্পতিবাৰে ধ্ৰুৱজ্যোতিক গ্ৰেপ্তাৰ কৰিছিল গ্ৰেপ্তাৰ চক্ৰ বিষয়াৰ ID চুৰি কৰাৰ অভিযোগ ধ্ৰুৱজ্যোতিৰ বিৰুদ্ধে জালিয়াতি কৰিছিল চক্ৰ বিষয়াৰ ডিজিটেল চিল চহী
ওয়েবসাইটৰ জালিয়াতি কৰিছে যুৱজ্যোতি বৰ্মনে দালালৰ সৈতে মিলি মাটি নাম জাৰি কৰিছে যুৱক মহানগৰ বৰ্ষাপাৰা স্থিত চাউথ পইণ্ট স্কুলত চাইবাৰ ফেষ্ট আলোচনা চক্ৰ 21 সংখ্যক চাইবাৰ ফেষ্ট আলোচনা চক্ৰত অংশগ্ৰহণ কৰিছে 25খন বিদ্যালয়ৰ 100 শিক্ষাৰ্থী রাজ্যপুরের ঘুষখোর কর্মচারী গ্রেপ্তার 1 লাখ টাকা উৎকোষ লো হাতে লোতে গ্রেপ্তার হয়েছে নবকুমার শর্মা নলবাড়ির জুকমাক নিয়ন্ত্রণ কার্যালয়ের কর্মচারী শর্মা ধম ধরার একটা পেট্রোল ডিপোর জুকমাকর বাবদ লোক ঘুষ কালো আহমেদাবাদের বিশ্বকাপ ক্রিকেটের ফাইনেল অস্ট্রেলিয়ার ভারতের মাজত ফাইনেল ম্যাচ 12 বছর পিছন বিশ্বকাপ খেলব ভারতে রোহিত বাহিনী হয়ে আশাবাদী দেশের কোটি কোটি করিমগঞ্জের রাতাবাড়ীতে নিশা ভয়ঙ্কর অগ্নিকাণ্ড নিবিয়া বজার গাতে লাগি থাকা ভাঙ্গির বন্ধ গাঁর অজিত শুক্লা নামের লোকজনের ঘর প্রসঙ্গিত হয় পাকঘরের জুই সূত্রপাত হওয়াত মুহূর্তের ভিতরে জুই ডেনিহাতি খায় গোটে ঘর আগুচি ধরে হাজু মনাকুচির এটি দেবকিংকে চুরি করে আরক্ষী জালত পড়ছে এগারী মহিলা উত্তর বঙ্গাইগাঁওর হোটেল মহামায়ার হাজু আরক্ষী উদ্ধার করেছে অপহৃত শিশুটির সঙ্গে অপহরণকারী মহিলাগীক মৃত মহিলাগী সম্পর্ক অপহৃত ছয় মহিয়া কন্যা শিশুটির মাকি শিশুটির জন্মের কিছুদিন পিছতে রাজস্থানের বিবাহ মাতৃ বিয়োগ ঘটেছে তার পিছতেই হাজুর মনাকুচির কমার সুবার আইতাকর ঘরতে আছে শিশুটি আনহাতে বিহারত বিবাহ হওয়া শিশুটির মাহিয়েকে নিজের স্বামীর সঙ্গে তিনদিন পূর্বে মনাকুচির মাকর ঘর আছিল শুক্রবার পয়ার ভাগত খুঁজু খুঁজি শিশুটিক পলায়ন করেছে মহিলাগীতে স্বামী মোহাম্মদ সামিলর উত্তর প্রদেশের মুখ্যমন্ত্রীর উপহার অমরোহ জেলার সামির জন্মস্থানত নির্মাণ হব স্টেডিয়াম সাহসপুর গাঁত হব অত্যাধুনিক স্টেডিয়াম ইতিমধ্যে সরকারি ভূমি বিচারি প্রশাসনে আরম্ভ করেছে কাম বঙ্গাগড় গেরুকাবাড়ীত পথ দুর্ঘটনা কেন্দ্র করে উত্তপ্ত পরিস্থিতি তীব্র বেগে ট্রাকে মহতিয়া নিলে 2 সাইকেল আরোহীর কেবাখনো দোকান গেরুকাবাড়ী চকত সাইকেল আরোহীক মহতিয়া নিয়ার পিছত ট্রাকখানে মহতিয়াই নিলে পথর দাঁতিতে থাকা কেবাখনো দোকান ট্রাকর খুন্দা 2 সাইকেল আরোহীর আহত হয়েছে 8 জন কই দোকানী আহত সকলক বঙ্গাইগাঁওর চিকিৎসালয়ত ভর্তি করা হয়েছে দুর্ঘটনার পিছতে স্থানীয় রাইজে 27নং রাষ্ট্রীয় ঘাইপথ অবরোধ করে সৃষ্টি করেছে উত্তপ্ত পরিস্থিতি ধুবুরী গৌরীপুর বলদমারা 17নম্বর রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর পথ দুর্ঘটনা মালবাহী ট্রাকে মহতিয়াই নিলে বাইক দুর্ঘটনা থিতাতে নিহত হয়েছে এগারী গণমানী ছাত্রী দুর্ঘটনাত গুরুতরভাবে আহত হয়েছে এজনক ভর্তি করা হয়েছে হাসপাতালত দুর্ঘটনা সংঘটিত করিয়ে ট্রাক সহ চালকে পলায়ন করেছে দুর্ঘটনা সংঘটিত করা মালবাহী ট্রাক গাড়িখনের নম্বর হয়েছে AS221KC3871 আর মটর সাইকেলখনের নম্বর হয়েছে AS17G2709 দুর্ঘটনা নিহত ছাত্রজন আলমগঞ্জের দামপুর গাঁওর বারিক সরকারের পুত্র লিটন শীতকালীন প্রথম জাক বতাহ বরষুণে প্রভাব পেলাইছে ধান খেতি করা কৃষকসকলের ধান চপার সময় অহা বরষুণ জাকর পথারত ধান সমূহ হাওলি পড়ছে যার ফলত বহু ধান নষ্ট হওয়ার উপক্রম হয়েছে যার বাবে এতিয়া দুশ্চিন্তা করেছে কৃষকসকল উড়িষ্যাত উপস্থিত হয়েছে ভারতীয় ফুটবল দল কুয়েটর বিরুদ্ধে ফিফার কোয়ালিফাইং ম্যাচত জয়ী হওয়ার পিছত উড়িষ্যাত এতিয়া উপস্থিত হয়েছে ভারতীয় ফুটবল দল ভারতীয় ফুটবল দলটি অনুরাগীর সুষমা 21 নভেম্বরত কাতারের বিরুদ্ধে ফিফার আর এখন কোয়ালিফাইং ম্যাচ খেলব ভারত ফিফা 2026 বিশ্বকাপের কোয়ালিফায়ার দ্বিতীয় রাউন্ডের প্রথম খেলত কুয়েটক 1-0 গোলত পরাস্ত করেছে টিম ইন্ডিয়া গ্রুপটোত ভারতের সঙ্গে আছে কাতার কুয়েট আর আফগানিস্তান গ্রুপটোর শীর্ষ দুটাকৈ দলে উত্তর আমেরিকার অনুষ্ঠিত হবলগীয়া 2026 চনের ফিফা বিশ্বকাপের তৃতীয় কোয়ালিফাইং রাউন্ডের যোগ্যতা অর্জন করার সৌদি আরবত অনুষ্ঠিত হবলগীয়া 2027 চনের AFC এশিয়ান কাপত প্রত্যক্ষ প্রবেশ লাভ করবে মিজোরামের সম্পাইর জকুয়ার থার অঞ্চলের বেচাল শরণার্থী শিবিরত প্রায় 5,000 মিয়ানমারী শরণার্থীক আশ্রয় দিয়া হয়েছে আর ইয়ারে 170 জন শিশু শেহতীয় মিয়ানমার সেনা দেশখনের সীমান্তবর্তী অঞ্চলত করা বিমান আক্রমণের পিছত ইয়ার 6টা শরণার্থী শিবিরত আশ্রয় লিছে 5,000 মিয়ানমার শরণার্থী মিয়ানমার সেনার নির্যাতনের বলি হয়ে বহু লোকে আশ্রয় গ্রহণ করেছে মিজোরামত শরণার্থী হিসাবে রখা হয়েছে মিয়ানমারের লোকসলক মিয়ানমারের সীমান্তবর্তী অঞ্চলের শরণার্থী সকল মিজোরামের স্থানীয় লোকসকলেও সহায় করে আছে বৰজুলীক রাজ্যের দ্বিতীয়খন জৈব বৈচিত্র্য ক্ষেত্ররূপে গণ্য রাজ্য সরকারে রাজ্যিক জৈব বৈচিত্র্য পরিষদে 2016 চনের এক ইতিবাচক প্রচেষ্টা গ্রহণ করে আছে বৰজুলীত বিলুপ্তপ্রাপ্ত প্রজাতির এবিধ ধানের সম্ভেদ লাভ করেছে রাজ্যিক জৈব বৈচিত্র্য পরিষদে
Rongapura Misamari Hongzugi Gapuru Dolongor Homipotoka Price Sari Potabu Bonoria and Han Tota Uraiza Rufik Don Namori Bit Duda Posati Hon Han Korahuset, Yar Pisote Borzuli Ukta Bumikini, Hongra Kona Bebostakori, Utijo Ketorbe, Uditularbe, or Hom Raji Dulgo Bositro Polifore, Zabotio Bebostak. ধান সপোৱাৰ সময়ত হঠাতে অহা এজাক নেৰানেপৰা বৰুকুণৰ ফলত কৃষকৰ পানী ধান অসৰ অৱস্থা হৈছে এতিয়া ধান সপোৱাৰ সময় কৃষকসকলৰ সপোনৰ গুটি এতিয়া ভৰাল সপোৱাৰ সময়তে প্ৰকৃতিৰ অস্বাভাৱিক পৰিৱৰ্তনে কৃষকৰ সকলৰ পানী ধান অসৰ অৱস্থা কৰিছে মৰিয়া কপালে হাত দিছে সহা অৰুণাচলত ভয়ংকৰ পথ দুৰ্ঘটনা থিতাতে চাৰিজনৰ মৃত্যু হৈছে প্ৰকাণ্ড কিল বাগৰিৰ পৰা মৃত্যু হৈছে চাৰিজনৰ পথত ভূমিস্খলন হোৱাৰ ফলত বাহনৰ ওপৰত বাগৰি পৰিছে প্ৰকাণ্ড কিল এক ধৰ্মীয় অনুষ্ঠানৰ পৰা গুছাই গাঁৱৰ ঘৰলৈ উভতি আহি থকাৰ সময়তে দুৰ্ঘটনা ঘটিছে দুৰ্ঘটনাগ্ৰস্ত অভিযানৰ বাহনখনৰ নম্বৰ হৈছে AS16J0871 মৃত লোককেইজনৰ নাম হৈছে ক্ৰিষ্টোফাৰ হেমব্ৰম নিৰ্মল হেমব্ৰম অভিজিত হেমব্ৰম মৃত আন এজন লোকৰ পৰিচয় এতিয়া উদ্ধাৰ হোৱা নাই অৰুণাচলৰ মুৰি মুগলি আৰু গেমিৰ মাজত দুৰ্ঘটনা ঘটিছে কাৰাবন্দী আপৰ সাংসদ সঞ্জয় সিঙক পঞ্জাৱৰ অমৃতসৰ আদালতত হাজিৰ শ্ৰীমণি আকালী দলৰ সাধাৰণ সম্পাদক বিক্ৰম সিং মজুৰিয়া এই দাখিল কৰা মানহানিৰ গোচৰ সিঙক আদালতত হাজিৰ কৰা হৈছে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কংগ্ৰেছৰ সভাপতি কমলনাথৰ জন্মদিন মধ্যপ্ৰদেশৰ ভূপালৰ বাসগৃহ দলীয় কৰ্মী আৰু নেতাৰ সৈতে জন্মদিন উদযাপন কৰে সাগৰৰ ঘূৰ্ণী মিধিলিৰ ফলত হঠাতে সলনি হৈছে ৰাজ্যৰ বতৰ আপোনাৰ পূৰ্বেই ধূলি কুলি হৈ পৰা মহানগৰীটো সলনি হৈছে বতৰ দক্ষিণ অসম পূব মেঘালয়ত বৰষুণৰ সম্ভাৱনা উত্তৰ পূবত সাগৰীয় ঘূৰ্ণী মিথিলিৰ প্ৰভাৱ পৰিছে সাগৰীয় ঘূৰ্ণীৰ ফলত সলনি হৈছে ৰাজ্যৰ বতৰ বি অফ বেংগল সাগৰ পৃষ্ঠত উৎপত্তি হোৱা মিধিলিৰ ফলত উত্তৰ পূৰ্বাঞ্চলত বৰষুণৰ আঞ্জা শনিবাৰলৈ ৰাজ্যৰ বিভিন্ন স্থানত জাৰি কৰা হৈছে য়েল' এলাৰ্ট আজিও ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়া বৰষুণ হোৱাৰ লগতে দক্ষিণ অসমৰ জিলাসমূহৰ কিছু ঠাইত ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে অসমৰ লগতে মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত হালধীয়া ৰঙৰ এলাৰ্ট জাৰি কৰা হৈছে শীতনামিছে গুৱাহাটী মহানগৰীলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পিছতে গুৱাহাটী মহানগৰীত পাতলীয়া বৰষুণ বৰষুণৰ পিছতে শীতৰ প্ৰকোপত পৰিছে গুৱাহাটী মহানগৰীৰ বিগত 5 বছৰত অসমৰ 40টাতকৈ অধিক এনকাউণ্টাৰ গুৱাহাটীতে বিভিন্ন অভিযোগৰ শুনানি গ্ৰহণ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ 3,55,00,000 টকাৰ সাহায্য প্ৰদানৰ নিৰ্দেশ আয়োগৰ তিনিচুকীয়াৰ ফিলাবাইত নাহৰকুটুকীৰ সন্ত্ৰাস চিকৰাজানত নাহৰকুটুকীৰ আক্ৰমণত আহত এজন নাহৰকুটুকীৰ আক্ৰমণত আহত হৈছে গমেন মৰাণ গুৰুতৰভাৱে আহত গমেনক হস্পিটেলত ভৰ্তি কৰা হৈছে উত্তৰাখণ্ডৰ শিল্পীয়াৰ টানেলৰ সন্মুখত আবদ্ধ শ্ৰমিকৰ পৰিয়ালৰ প্ৰতিবাদ উদ্ধাৰ অভিযান খৰতকীয়া কৰাৰ দাবীত প্ৰতিবাদ 7 দিনীয়া টানেলত আবদ্ধ হৈ আছে 41 জন শ্ৰমিক 31 নং ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ চাঞ্চল্যকৰ ডকাইতি 4-5 জনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰি ৰাজপথৰ কাষতে পেলাই থৈ গ'ল দৰঙৰ এজন লোকক লোকজনক 70,000 টকাসহ গাড়ী লৈ উঠা হ'ল ডকাইত মেৰাপানী থানা চৌহদত উত্তপ্ত পৰিস্থিতি এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীক এটা বিবাহিত লম্পতে ধৰ্ষণ কৰাৰ অভিযোগত উত্তাল প্ৰতিবাদ সাব্যস্ত ধৰ্ষণকাৰীক গ্ৰেপ্তাৰৰ দাবীত মেৰাপানী আৰক্ষী থানা ঘেৰাও কৰে স্থানীয় মহিলাই 11 নৱেম্বৰ ভুক্তভোগী পৰিয়ালে দিছিল এজাহাৰ মহানগৰী ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চানভেৰী হস্পিটেল ৰোডৰ হাউচ নম্বৰ 40ৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইন 3 জন মণিপুৰী লোকে সৰবৰাহ কৰিছিল ড্ৰাগছ কিনি 16 নৱেম্বৰত গেষ্ট হাউচলৈ আহিছিল লোক 3 জন জাগিৰোডৰ নিশা ভয়ংকৰ অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল এখন বজাৰ যাৰ খনত থকা শতাধিক দোকান ভস্মীভূত 6টাকৈ গেছ চিলিণ্ডাৰ বিস্ফোৰিত হোৱাত ভয়ংকৰ ৰূপ লয় জুয়ে আৰু ইয়াৰ লগতে সময় হৈছে দ্ৰুত সংবাদৰ বাবে বিদায় লোৱাৰ নমস্কাৰ